নমস্কাৰ নিউজ এটিন অসমৰ লোকেল এটিনলৈ মই চিংকু শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই উপস্থিত আছোঁ উত্তৰ পেট বহা অঞ্চলত নগাঁও উত্তৰ পেটবহা দুজন যুৱক পেট বহাৰ দুজন যুৱকে স্বাৱলম্বিতাৰ এক নিদৰ্শন দাঙি ধৰিছে লকডাউনৰ পিছৰে পৰা বাৰ হাজাৰ টকা হাতত লৈ তেওঁলোকে আৰম্ভ কৰিছিলে ব্যৱসায় বহিঃ ৰাজ্যত এজন যুৱকে কৰ্মৰত হৈ আছিলে আৰু বহি ৰাজ্যৰ পৰা তেওঁ এই নিজৰ বাসগৃহলৈ উভতি অহাৰ সময়ত তেওঁ এটা ব্যৱসায় আৰম্ভ কৰিলে লকডাউনৰ পিছতে যিহেতু লকডাউনৰ সময়ত বহুতৰে চলিবলৈ অসুবিধা হৈছিলে তাৰপিছতে তেওঁলোকে এটা ব্যৱসায় আৰম্ভ কৰিলে দু দুজন যুৱকে আজি সেই কি ব্যৱসায় আৰম্ভ কৰিছে আমি জনাৰ আগতে মই এটা দৃশ্য দেখাব বিচাৰিছো এয়া হৈছে তেওঁলোকৰ যি উত্তৰ পেট ভুৱা স্থিত যি বাসগৃহ আছে বাসগৃহত তেওঁলোকে ইয়াত এ এল ই ডি বাল্বৰ এল ই ডি বাল্বৰ তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছে আৰু যিহেতু বহু কোম্পেনী বহিঃ ৰাজ্যৰ পৰা আহে তেনেকুৱা যি বাল্ব বাল্ব আছে বহিঃৰাজ্যৰ পৰা আহে আৰু সেই যাতে অসমতো যাতে সেয়া তেনেকৈ বনাব পাৰে তেওঁলোকে ধুনীয়াকৈ কামখিনি সম্পন্ন কৰিব পাৰে অসমৰ দুগৰাকী অসমীয়া যুৱকে এয়া যিহেতু লাইটৰ যি ব্যৱসায় তেওঁলোকে আৰম্ভ কৰিছে প্ৰায় চাৰি বছৰ চাৰি বছৰ অতিক্ৰম কৰিলে তেওঁলোকে ব্যৱসায় মোৰ প্ৰথমে এগৰাকী যুৱক আছে আৰু তেওঁলোকে ইয়াৰ কৰ্মৰত হৈ আছে যিহেতু মোৰ লগত এগৰাকী যুৱক আছে নাম শ্ৰী হিমাংকুজ্য পেট বৰা অঞ্চলতে হয় তুমি যিহেতু বহি ৰাজ্যত আছিলা হয় তোমাৰ লকডাউনৰ সময়ত যিহেতু চলিবলৈ বহুত অসুবিধা হৈছিলে অসুবিধাৰ বাবে কেনেকে মানে তোমালোকৰ কেনেকে আহিলে ধৰা মই আছিলো গোৱাতে কেফে কফিতে বুলি কয় তাতে মই কেফে ইনচাৰ্জ হৈ আছিলোঁ তাৰপিছতে তাৰে মই এজন দাদা এজন পাইছিলোঁ তেখেতে মোক এই কথাটো কৈছিল যে তোমালোকৰ এনেকুৱা মেকানিকৰ যদি কোনোবা থাকে সুবিধা হ'ব এই কামটো কৰিব এনেকুৱা এনেকুৱা ব্যৱসায় এটা আছে দেলহীতে তেওঁলোকৰ কিবা ৰিলেশ্যন আছে তাৰপিছতে মই আমি যিহেতু আগতে ৰিপেয়াৰিং কৰোঁ আগতে মোবাইল ৰিপেয়াৰিং চ' সেই বিদ্যাটো আছে তাৰপিছতে মই কথা বতৰা পাতিলোঁ দেলহি গ'লোঁ দেলহী গৈ পেলাই এই বস্তুখিনি গোটেইখিনি চালোঁ যে ভাল প্ৰফিট আছে ইয়াতো কৰিব পাৰি চ' তেতিয়াৰ পৰা মই আৰু মোৰ বন্ধু লক্ষ্যজ্যোতি শইকীয়া দুইজনেই কৰি আছোঁ তেতিয়াৰ পৰাই

অতি সুন্দৰভাৱে ৰাইজৰ সহায় ধুনীয়াকে পাইছে আৰু তেওঁলোকৰ যি অধীনত দুটা দুজন যুৱকেও দুজন যুৱকেও তেওঁলোকৰ অধীনত কাম কৰি আছে তেওঁলোকে পৰিয়াল চলাই থাকিবলৈ সক্ষম হৈছে অতি সুন্দৰভাৱে আৰু এগৰাকী মোৰ লগত যুৱক আছে এৰ তেওঁলোক দুজনে যিহেতু খুলিছে আৰু এগৰাকী যুৱক মোৰ লগত আছে প্ৰথমে তোমাৰ কৈছে হয় হয় মোৰ নাম লক্ষ্য শইকীয়া হয় হয় কেনেকুৱা ৰাইজৰ সহায় ৰাইজৰ সহায় ধুনীয়া ভাল চলি আছে চাৰি বছৰ হ'ল আমাৰ ফাৰ্ষ্ট টাইম অলপ আমাৰ মাৰ্কেটটো লওঁতে অলপ প্ৰব্লেম হৈছিলে তাৰপিছৰ পৰা এতিয়া কথা নাই চবেই আমাক ভাল চাপৰ্ট দি আছে এই যে বাৰ হাজাৰ টকা লৈ পেলাই যে তুমি যে যিহেতু ব্যৱসায়টো তোমালোক দুজনে আগবাঢ়িছিলা তোমালোকে ভাবিছিলা নে যে আমি সফল হ'ম কেতিয়াবা মানে মাইণ্ডত কেতিয়াবা নিগেটিভ থিংকিং তেনেকুৱা আহিছিল নিগেটিভ মানে প্ৰথমতে ভাবিছিলোঁ যে বস্তুটো কেনেকুৱা হ'ব কি হ'ব মানে প্ৰথমতে আমি ইমানকৈ মাৰ্কেটটো মানে চাৰ্ভে কৰা নাছিলোঁ তাৰপিছত যেতিয়া আমি কামটোত সোমোৱাৰ লৈ পিছত যেতিয়া আমি আগবাঢ়ি গ'লোঁ তাৰপিছত আমি ভাল দেখিছোঁ চবেই আমাক চাপৰ্ট কৰিছে অসমীয়া ল'ৰাই ব্যৱসায় কৰিছে আৰু আমাৰ প্ৰডাক্ট কিছুমানৰ কোৱালিটি বেষ্ট পাইছে যোনবিলাক কাষ্টমাৰে আনিছে আৰু সেইটো কাৰণে আমি ধুনীয়াকৈ এতিয়া চাৰি বছৰ চলি আছো তোমালোকে এতিয়া তোমালোকৰ ইয়াত দেখা পাইছো যে এল এইচ বি বাল্ব আৰু নগাঁৱৰ নগাঁৱৰ লগতে তেওঁলোকে বিভিন্ন জেগালৈ তেওঁলোকে বিভিন্ন ঠাইলৈ তেওঁলোকে এই লাইটসমূহ পঠাই তেওঁলোকে ইটানগৰ পঠোৱা গৈছে মাজতে ইটানগৰ হয় হয় তাত মানে এটা অৰ্ডাৰ আছিলে এটা আপোনাৰ যিটো ওপৰত লগোৱা লেন্স ডিপ বুলি কয় ৱাৰ্ম কালাৰ সেইটো আমাৰ নগাঁৱত বিচাৰিছিলেই নাই গুৱাহাটীতো বিচাৰিছে তেনেকুৱা বিচাৰি পোৱা নাই তাৰপৰা আমাক অৰ্ডাৰটো দিলে আপোনাৰ পঁচিছ হাজাৰ টকা মানৰ মাল নাই ছিক্সটি ফাইভ থাউজেণ্ডৰ মাল অৰ্ডাৰ দিলে আমি মালখিনি আনি পেলাই বিছ দিনত উলিয়াই দি দিছোঁ

এ চি ডি ফিফটি পিছ বা ডি চি বাল্বি পিছকে আৰু আপোনাৰ এজন মানুহে কৰিলে কামটো অলপ বেছি সময় লাগিব যদি আমি এটা কেবাটো পাৰ্চ থাকে ন প্ৰতিটো পাৰ্চত যদি অলপ বেলেগ বেলেগ ড্ৰাইভাৰটো এটাই সোমোৱালে এটাই যদি আমাৰ জ্বলাই মাৰিলোঁ এটাই হাউচ ডিফিউ এই ওপৰৰ বস্তুটো লগালোঁ এটাই আপোনাৰ এইটো লগালোঁ এইবিলাক লগাব লাগে এইটো চিলাই মাৰত আপোনাৰ মানে কণ্টিনিউছলি কৰিলে আপোনাৰ ফাইভ মিনিটছত এটা লাইট ওলাই যায় উইডিন ফাইভ মিনিট বেছি সময় নালাগে আৰু বহুত প্ৰডাক্ট আছে সবৰে সময় বেলেগ বেলেগ লাগে এতিয়া আৰু এটা ইয়াৰ অকণ সময়টো বেছি লাগিব এইটো লাইটত ইয়াৰ বহুতো চেক হ'ব লাগে থাকে ওৱাৰেণ্টি ইয়াৰ আমাৰ দুই বছৰ এইবিলাক যিবিলাক চিলিং লাইট থাকে দুই বছৰ থাকে গেৰেণ্টি থাকে ৱাৰেণ্টি নহয় নতুন পাই যাব আৰু এই বাকীবিলাক এইবিলাক হৈছে আপোনাৰ এক বছৰৰ এক বছৰ হয় এতিয়া নৱপ্ৰজন্ম এতিয়া ধৰা বহু লোকে ব্যৱসায় এটা কৰিবৰ বাবে ভয় লগ ভয় কৰে যিহেতু আজি লগ কিন্তু কি কবা নৱপ্ৰজন্ম বুলি তোমালোকে যিহেতু ব্যৱসায় স্বাৱলম্বী এটা হৈছা ব্যৱসায় কৰিব লাগে আমি অকল ব্যৱসায় মানে কি হয় আমি প্ৰতিটো বস্তু যিটো বস্তু কিনি আছো ব্যৱহাৰ কৰি আছো প্ৰতিটো বস্তুৰ ওপৰতে ব্যৱসায় আছে গতিকে সেই বস্তুটোৰ ওপৰত যদি আমি ভালদৰে বিবেচনা কৰোঁ যে বস্তুটো ক'ৰ পৰা আহিছে কেনেকৈ আহিছে আমি সেই বস্তুটোৰ ওপৰত অলপ ৰিচাৰ্ছ কৰিলে আমি পৰা যায় যে এইটো বস্তু আমিও কৰিব পাৰোঁ তেনেকুৱা আৰু ধৰি লওক নিশ্চয় এটা কথা ক'ব লাগিব যে তেওঁলোকে বৰ্তমান সময়ত বহুখিনি সফল হৈছে তেনে এনেদৰেই এই হিমাংগু আৰু লক্ষ্য তেওঁলোকৰ সেই যি ব্যৱসায় আছে তেওঁলোক আগবাঢ়ি যাওক আৰু মই নিউজ এইটিন অসমৰ পৰা আপোনালোকক ধন্যবাদ জনাইছোঁ